হয়, আজি আমি টংলাৰ আচলতে স্বাৰ্থত, টংলাখনৰ উন্নয়নৰ স্বাৰ্থত আমি সকলোৱে একত্ৰিত হৈছোঁ। সকলোৱে অৱগত টংলাত এশখন বিচনাযুক্ত চিকিৎসালয়ৰ বাবে অসম চৰকাৰে আচলতে আবণ্টন দিছিলে, আৰু তাৰপিছতে অসম চৰকাৰৰ ফালৰ পৰা আমাৰ স্থানীয় এম এল এ পানেৰী বিধানসভা সমষ্টিৰ এম এল এ সন্মানীয় বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া আমাক বা বিভাগীয় কৰ্তৃপক্ষই এটা সময়ত টংলাৰ বিভিন্ন দল সংগঠনক টংলাৰ ৰাইজক কৈছিলে যে এশখন বিচনাযুক্ত চিকিৎসালয়খন স্থাপনৰ বাবে টংলাত তেনেকুৱা ধৰণৰ পৰ্যাপ্ত ভূমি আছেনে নাই, যদি আছে তেনে টংলাবাসী ৰাইজক দেখুৱাই দিবৰ কাৰণে আহ্বান জনোৱা হৈছিলে। আৰু আমি অৱশেষত আমি টংলাৰ পাঁচটাকৈ সংগঠন টংলাবাসী ৰাইজে লগ লাগি পেলাই টংলাত তেনেকুৱা ধৰণৰ চৰকাৰী ভূমি আছেনে নাই আমি খা খবৰ লৈ চক্ৰ বিষয়ৰ জৰিয়তে আমি খা খবৰ লৈ আমি দক্ষিণ জংঘল পৰা টংলাৰ একেবাৰে টংলাৰ টাউনৰ মাজমজিয়াৰ পৰা 1.5-2 কিলোমিটাৰ নিলগত থকা দক্ষিণ জংঘল পাৰাত আমি মাটি তেনেকুৱা ধৰণৰ ভূমি পৰ্যাপ্ত ভূমি আমি দেখুৱাই দিবলৈ সক্ষম হৈছিলোঁ। আৰু পৰৱৰ্তী সময়ত আমি বিভিন্ন বিভাগীয় কৰ্তৃপক্ষৰ লগত আলোচনা কৰি পেলাই আমাৰ বি টি আৰ গভৰ্ণমেণ্টে এন এইচ এম নেশ্যনেল হেল্থ মিছনৰ লগত আয়োজন আলোচনা বিলোচনাৰ মাজেৰে পৰ্যাপ্ত সেই হস্পিটেলখন স্থাপনৰ বাবে 20 বিঘা ভূমি আবণ্টন দিছিলে। আৰু এই আবণ্টনিত ভূমিতেই টংলাবাসী ৰাইজ লগতে আমাৰ এই পাঁচটা সংগঠনে আমি বিচাৰিছোঁ যে টংলাৰ উন্নয়নৰ স্বাৰ্থত, টংলাখনৰ সাম্প্ৰতিক উন্নয়ন সম্প্ৰসাৰিত হোৱাৰ স্বাৰ্থত বা টংলাখনত চিকিৎসাৰ দিশটো যাতে আমি যাতে উন্নয়নৰ দিশটো যাতে আগবঢ়াই নিব পাৰোঁ তাৰ স্বাৰ্থত আমি সেই 20 বিঘা ভূমিতে আমি টংলাৰ একোখন বিচনাযুক্ত হস্পিটেলখন যাতে স্থাপন হয় তাৰ বাবে আমি দাবী জনাইছিলোঁ। কাৰণ আমি 50টা বছৰ বা ভৱিষ্যতৰ কথা চিন্তা কৰিছোঁ, 100টা বছৰৰ পিছৰ কথা চিন্তা কৰিছোঁ। সেই হস্পিটেলখন পৰৱৰ্তী সময়ত হয়তো আৰু উন্নীতকৰণৰ কাম কাজ তেওঁ চৰকাৰে আগবঢ়াব, যাৰ ফলত নেকি য'ত নেকি আমাক এভেইলেবল ভূমি লাগিব, মাটি লাগিব, আৰু তাতে আমাৰ এভেইলেবল মাটি আছে। গতিকে আমাৰ বৰ্তমান যিখন আমাৰ 30খন বিচনাযুক্ত হস্পিটেল আছে, যিখন নেকি আমাৰ আচলতে টংলাবাসী ৰাইজৰ সঞ্জীৱনী স্বৰূপ আছিলে, য'তে আমি তাতে আমাৰ পোনপ্ৰথমে প্ৰাথমিক চিকিৎসাখিনি পাবলৈ সক্ষম হৈছিলোঁ, সেই চিকিৎসালয়খনৰ আমি উন্নয়ন বিচাৰিছোঁ। সেই চিকিৎসালয়খনতো অভিজ্ঞ চিকিৎসক দিয়ক, পৰ্যাপ্ত ঔষধৰ ব্যৱস্থা কৰক, নতুন অত্যাধুনিক সা সৰঞ্জামৰ ব্যৱস্থা কৰক, চিকিৎসাৰ সা সৰঞ্জামৰ ব্যৱস্থা কৰক, আমি সেইটো আন্তৰিকতাৰে কামনা কৰিছোঁ। কিন্তু তাতে সেই অকণমান মাটিত তাতে নেকি য'ত নেকি পৰ্যাপ্ত ভূমি নাই তাতে একোখন বিচনাযুক্ত হস্পিটেল কেতিয়াও স্থাপন কৰা সম্ভৱ নহয়, যিহেতু তাতে পাৰ্কিঙৰ অসুবিধা হ'ব। আৰু টংলাখন সকলোৱে জানে, টংলাখন শিক্ষানগৰী বুলি ক'লে ভুল নহয়, ব্যৱসায়িক নগৰী বুলি ক'লে ভুল নহয়, টংলাখনক তেনেকুৱা ধৰণৰ স্বীকৃতি দি আহিছে, য'ত নেকি স্কুলৰ সময়ত, স্কুল ছুটিৰ সময়ত, স্কুল আৰম্ভৰ সময়ত বা বজাৰ বাৰৰ দিনটোত টংলা চহৰৰ মাজমজিয়াৰে বহুত যানজঁটৰ সৃষ্টি হয়। আৰু 30খন বিচনাযুক্ত গ্ৰাম্য চিকিৎসালয়খন বৰ্তমান য'ত আছে, অসমৰ চিকিৎসালয় য'ত আছে বৰ্তমান, তাৰপৰা কেতিয়াবা যদি ৰোগীক যদি গুৱাহাটীলৈ বা মংগললৈ যদি ৰেফাৰ দিয়াৰ ব্যৱস্থা কৰে, টংলা চহৰৰ মাজেৰে যোৱাটো অসম্ভৱ হৈ পৰে যানজঁটৰ বাবে। কিন্তু বৰ্তমান আমি যিখিনি নেকি আমি আচলতে ছুইটেবল লেণ্ড আমি দক্ষিণ জংঘল পৰা বি টি আৰ গভৰ্ণমেণ্টে 20 বিঘা মাটি আবণ্টন দিছে, সেইখিনি আমাৰ এন এইচ এমৰ পৰা আমাৰ পৰ্যবেক্ষক আহি পেলাই তেওঁলোকে নিজেই পৰ্যবেক্ষণ কৰিছে। পৰ্যবেক্ষণ কৰি তেওঁলোকে চাইছে পাৱাৰ লাইনৰ সুবিধা আছে, তাতে ধুনীয়াকৈ কমিউনিকেশ্যনৰ সুবিধা আছে, তাৰপৰা এফ চি আৰ কাষেৰে যোৱাৰ পথটোৰে আমি মংগলৈ গুৱাহাটী চুব পাৰোঁগৈ পেলাই খুব যানজঁটৰ সৃষ্টি নোহোৱাকৈ। আৰু এইফালে আমি মেকেঞ্জি ৰোডেৰে আমি গৈ পেলাই আমি আমাৰ ইউটি ৰোডেৰে গৈ আমি ওদালগুৰি তেজপুৰ আমি যাব পাৰোঁ। গোটেইখিনি সা সুবিধা আছে আৰু সকলো পৰ্যবেক্ষণ কৰি তেওঁলোকে মাটিখিনি ছুইটেবল বুলি ঘোষণা কৰিছিলে। তাৰপিছতো এটা চক্ৰই আচলতে কিছুমান নিৰ্দিষ্ট স্বাৰ্থ তেওঁলোকে আগত ৰাখি পেলাই বৰ্তমান 30খন বিচনাযুক্ত হস্পিটেলখনেই ভাঙি পেলাই তাতে আকৌ 100খন বিচনাযুক্ত হস্পিটেলখন স্থাপন কৰাৰ বাবে তেওঁলোকে উঠি পৰি লাগিছে। আমি সেইটো সম্পূৰ্ণভাৱে তেওঁলোকক আমি নিশ্চিত কৰিছোঁ, সেইটো কাৰণে নিশ্চিত কৰিছোঁ আমি তেওঁলোকক বিৰোধ কৰিব জনা আমি নিশ্চয় এইটো কাৰণে কৰিছোঁ, তাতে মাটিখিনি এভেইলেবল নহয়, যদি এখন বিচনাযুক্ত হস্পিটেলৰ বাবে মাটিৰ পৰ্যাপ্ত প্ৰয়োজন, সেই পৰ্যাপ্ত ভূমি তাতে নাই, গতিকে 100খন বিচনাযুক্ত হস্পিটেলত সকলোৰে সা সুবিধা হোৱাকৈ আমি দক্ষিণ জংঘল পৰা বি টি আৰ গভৰ্ণমেণ্টে আবণ্টন দিয়া 20 বিঘা মাটিতে আমি হস্পিটেলখন স্থাপন কৰাৰ বাবে আমি সকলোৱে মনোনিৱেশ কৰিছোঁ। লগতে আজি আমি টংলাৰ বৰদলৈ লোকপ্ৰিয় গোপীনাথ বৰদলৈ স্মৃতি ভৱন প্ৰাংগণত টংলাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান, জ্যেষ্ঠ নাগৰিক, টংলাৰ সকলো ৰাইজক একত্ৰিত কৰি আমি টংলাবাসী ৰাইজৰ মনৰ কথা আমি জানিব বিচাৰিছোঁ। সকলোৱে একে আশাৰে কৈছে, আন্তৰিকতাৰে কৈছে যে টংলাৰ সৰ্বাংগীন উন্নয়ন বিচাৰিছোঁ, টংলাৰ উন্নয়ন জংঘল পৰাই নহয়, টংলাৰ বিভিন্ন পৰিধি সাঙুৰি লওক, লাহে লাহে টংলাখন উন্নয়ন হওক, আৰু টংলাৰ 100খন বিচনাযুক্ত চিকিৎসালয়খন দক্ষিণ জংঘল পৰাত কোনো ধৰণৰ যানজঁটৰ সৃষ্টি নোহোৱাকৈ সকলো দিশৰ পৰা সা সুবিধা, যাতায়াতৰ ফালৰ পৰা সকলো দিশৰ সা সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তাতে স্থাপন হোৱাটো সকলোৱে মনে প্ৰাণে বিচাৰিছে। আৰু আমি প্ৰস্তাৱ লৈ পেলাই আজি আমাৰ স্পীকাৰ মহোদয়ৰ লগতে আমাৰ টংলাৰ পানীৰ বিধানসভা সমষ্টিৰ আমাৰ এম এল এ মুখ্যমন্ত্ৰীলৈ আমি ইয়াৰ প্ৰস্তাৱ সম্বলিত এইখন আমি সকলোৰে স্বাক্ষৰ সম্বলিত এই প্ৰস্তাৱখন আমি প্ৰেৰণ কৰিম। হয়, আচলতে এইটো নতুনকৈ আচলতে এটা আমি শুনিবলৈ পাইছোঁ, যেতিয়া নেকি এই আমাৰ এই 100খন বিচনাযুক্ত চিকিৎসালয়খনৰ বাবে ভূমি বিচাৰিছিলে, এভেইলেবল ভূমি ক'ত আছে টংলাবাসী ৰাইজক চাবৰ কাৰণে কোৱা হৈছিলে, আমাক স্বয়ং আমাক বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া এম এল এ ডাঙৰীয়া আমাক কৈছিলে, এন এইচ এমৰ ফালৰ পৰা কোৱা হৈছিলে যে টংলাত তেনেকুৱা ধৰণৰ পৰ্যাপ্ত ভূমি আছে যদি আপোনালোকে দেখুৱাই দিয়ক, যদি
130খন বিচনাযুক্ত চিকিৎসালয়খনে যদি উন্নীতকৰণৰ কাৰণে যদি তেনেকুৱা ধৰণৰ যদি কোনো ধৰণৰ প্ৰস্তাৱ আহিছিলে তেতিয়া তেওঁলোকে কি কাৰণত আমাক ভূমি চাবলৈ দিছিলে, আমাক দুমোজাত পেলাইছে নেকি, ছাত্ৰ সংগঠনখিনি আমাক দুমোজাত পেলালে নেকি এন এইচ এমে, বা আমাক বিভাগীয় কৰ্তৃপক্ষই আমাক দুমোজাত পেলালে নেকি, যে যদি তেওঁলোকে সেইখনে উন্নীতকৰণৰ কাৰণে প্ৰস্তাৱ আহিছিলে আমি মনে প্ৰাণে বিচাৰিছিলোঁ সেইখন উন্নীতকৰণ হওক বুলি। আমি এতিয়াও কওঁ আমি ছাত্ৰ সংগঠনসমূহ লগ লাগি পেলাই আমি টংলা চাৰিআলিৰ মাজবুজি আমি কাৰ্যসূচী কৰিছোঁ, আমাৰ 30খন বিচনাযুক্ত গ্ৰাম্য চিকিৎসালয়খন উন্নীতকৰণ হ'ব লাগে, পৰ্যাপ্ত চিকিৎসক লাগে, আমাৰ অভিজ্ঞ চিকিৎসক লাগে, পৰ্যাপ্ত সা সৰঞ্জাম লাগে, আমাৰ উন্নীতকৰণ আমি মনে প্ৰাণে বিচাৰোঁ। কিন্তু তেওঁলোকে কি কাৰণত আমাক তেতিয়াহ'লে কোৱা হৈছিলে যে পৰ্যাপ্ত বিছ বিঘা ভূমি হ'লে এখন বিচনাযুক্ত হস্পিটেলখন স্থাপন কৰাৰ ক্ষেত্ৰত সুবিধা হ'ব বুলি তেওঁলোকে আমাক কি কাৰণত তেতিয়ালৈ ভূমি চাবলৈ দিছিলে? যদি উন্নীতকৰণে আছিলে সেইখনে ভাঙি পেলাই উন্নীতকৰণ কৰিব লাগিছিলে। আৰু এটা কথা স্পষ্ট কথা, বৰ্তমান এখনেই চিকিৎসালয় টংলাৰ এই চিকিৎসালয়খনে সকলোৰে এখন সঞ্জীৱনী স্বৰূপ, এই বৃহত্তৰ ভূটান সীমান্তৱৰ্তী অঞ্চলৰ ৰাইজে প্ৰথমে প্ৰাথমিক চিকিৎসাখিনি কৰিবৰ কাৰণে টংলা হস্পিটেলখন 30খন বিচনাযুক্ত হস্পিটেল, এইখন যদি কনষ্ট্ৰাকশ্যনৰ নামত ভাঙি পেলাই যদি 5-6 বছৰ ভাঙি পেলাই যদি নতুন কনষ্ট্ৰাকশ্যনৰ কাম আৰম্ভ কৰে আমি চিকিৎসা ক'ত কৰিম? এইটো কথাও চাব লাগিব সকলোৱে। গতিকে আমি এটা কথা ক'ব বিচাৰিছোঁ, আৰু বহুতে যিবোৰ চক্ৰ এখন হস্পিটেল ভাঙি পেলাই কৰিম বুলি কৈ আছে তেখেতসকলক ক'ব বিচাৰিছোঁ, তেখেতসকলে শ্লোগান দিছে টংলাৰ পৰা এখন হস্পিটেল স্থানান্তৰিত কৰিব দিয়া নহ'ব, টংলাৰ পৰা স্থানান্তৰিত কৰিব আমি বিচৰা নাই, জংঘলৰ পৰা এখন টংলাৰ বাহিৰত নহয় সকলোৱে জনা উচিত, জংঘলৰ পৰা এখন টংলাৰ পৰিধিৰ ভিতৰত পৰে। গতিকে আমি টংলাখনৰ উন্নয়নৰ পৰিধিটো আমি সম্প্ৰসাৰিত হোৱা বিচাৰিছোঁ, আৰু 30খন বিচনাযুক্ত গ্ৰাম্য চিকিৎসালয়খনৰ উন্নয়ন আমি মনে প্ৰাণে বিচাৰিছোঁ। কিন্তু সকলোৰে সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি, সকলোৰে সুবিধাৰ প্ৰতি পাৰ্কিঙৰ প্ৰতি লক্ষ্য ৰাখি, যাতায়াতৰ সা সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি, ৰোগীক যাতে আমি উন্নত চিকিৎসাৰ বাবে গুৱাহাটী বা তেজপুৰলৈ যদি প্ৰেৰণ কৰিব লগা হয় পৰৱৰ্তী সময়ত, তেতিয়াহ'লে কোনো ধৰণৰ যান অসুবিধাৰ মাজত নপৰাকৈ ৰোগীক আমি যাতে ৰেফাৰ দিব পাৰোঁ তাৰ সেই দিশৰ প্ৰতি লক্ষ্য ৰাখি আমি এই দক্ষিণ জংঘলপাৰত থকা 20 বিঘা মাটিত আমি 100খন বিচনাযুক্ত হস্পিটেলখন হোৱাটো আমি মনে প্ৰাণে বিচাৰিছোঁ।